সো হে গাইছ, আপোনালোকে এমআইএইচ ইনফৰমেশ্যনৰ অন্য এটি নতুন ভিডিঅ'লৈ পুনৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিব গৈ আছোঁ আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ ছেকেণ্ড কাউন্সিলিং টু ফাৰ্ষ্ট কাউন্সিলিঙৰ কিমান দিন পিছত কণ্ডাক্ট কৰা হয়, লগতে আলোচনা কৰিম আপোনালোকে কলেজ যোৱাৰ আগত কি কি ড্ৰেছ কোড লৈ যাব লাগিব আৰু আপোনালোকৰ ঘৰৰ পৰা কিতাপকেইটা কিনি লৈ যাব লাগিব নেকি, সম্পূৰ্ণ কথাখিনি আলোচনা কৰিম। ইয়াৰ লগতে মষ্ট ইম্পৰ্টেণ্ট কথা এটা আলোচনা কৰিম, আপোনালোকৰ অৰিয়েণ্টেশ্যন এটেণ্ড কৰিলে কি কি লাভ হ'ব পাৰে আৰু অৰিয়েণ্টেশ্যন এটেণ্ড নকৰিলে আপোনালোকৰ কি কি লোকচান হ'ব পাৰে, সম্পূৰ্ণ কথাখিনি জনাৰ কাৰণে ভিডিঅ'টো শেহলৈকে চাই থাকিব। আৰু যদি আপোনালোকে চেনেলটোত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো দবাই ৰাখিব যাতে এগ্ৰিকালচাৰৰ কিবা আপডেট আহিলে আমাৰ চেনেলৰ পৰা আপোনালোকে সহজতে পায়। চ' বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চ' এতিয়া আলোচনা কৰিম আপোনালোকৰ ছেকেণ্ড কাউন্সিলিংটো ফাৰ্ষ্ট কাউন্সিলিঙৰ কিমান দিন পিছত কণ্ডাক্ট কৰা হয়। যিহেতু লাষ্ট ইয়াৰ আপোনালোকৰ ছেকেণ্ড কাউন্সিলিংটো ফাৰ্ষ্ট কাউন্সিলিঙৰ 10 ডেজ পিছত কণ্ডাক্ট কৰা হৈছিলে, চ' এইবাৰ আপোনালোকৰ ছেকেণ্ড কাউন্সিলিঙৰ এতিয়ালৈকে ডেট দিয়া নাই। যিহেতু ছেকেণ্ড কাউন্সিলিঙৰ ডেটটো ফাৰ্ষ্ট কাউন্সিলিঙৰ লাষ্ট দিনাখন দিয়া হয়, মই কৈছিলোঁ আপোনালোকক প্ৰিভিয়াছ ভিডিঅ'ত, কিন্তু এইবাৰ দিয়া নাই। নিদিয়াৰ কাৰণটো হ'ল আপোনালোকৰ ফাৰ্ষ্ট কাউন্সিলিঙত যিমানবোৰ ষ্টুডেণ্টে কাউন্সিলিং এটেণ্ড কৰিছিলে সকলোৱে কিবা নহয় কিবা এটা ডিপাৰ্টমেণ্টত এডমিশ্যন লৈছে। চ' কোনো ডিপাৰ্টমেণ্টত ছিটকেইটা ভেকেঞ্চি নাই, চ' ছেকেণ্ড কাউন্সিলিং এতিয়া কণ্টেক্ট কৰাৰ একো ফাইদা নহ'ব। কাৰণ যদি আপোনালোকৰ ছিটকেইটা ভেকেঞ্চি থাকে তেনেহ'লে ছেকেণ্ড কাউন্সিলিংটো সোনকালে পতা হয় যাতে ছিটকেইটা ফিল আপ কৰিব পাৰে। কিন্তু এইবাৰ কি হ'ল, ফাৰ্ষ্ট কাউন্সিলিঙত সকলো ষ্টুডেণ্টে এডমিশ্যন অলৰেডি লৈ থৈছে, চ' তাৰ কাৰণে ছিটকেইটা ভেকেঞ্চি নাই, সেইকাৰণে ছেকেণ্ড কাউন্সিলিংটো অলপ লেটকৈ পতাৰ সম্ভাৱনা আছে। চ' ছেকেণ্ড কাউন্সিলিংটো আপোনালোকৰ 20 to 25 days পিছত কণ্ডাক্ট কৰিব পাৰে। চ' ছেকেণ্ড কাউন্সিলিং যেতিয়া কণ্ডাক্ট কৰিব তাৰ কিছুদিন আগত আপোনালোকৰ এটা কাউন্সিলিং শ্বিডিউল ওলাব, যেনেকৈ ফাৰ্ষ্ট কাউন্সিলিঙৰ শ্বিডিউল ওলাইছে। চ' তেনেকৈ ছেকেণ্ড কাউন্সিলিঙৰ এটা শ্বিডিউল ওলাব, কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈকে ছেকেণ্ড কাউন্সিলিং এটেণ্ড কৰিব পাৰিব। চ' বহুত ষ্টুডেণ্টে এটা কনফিউজন খাই আছিলে যে ফাৰ্ষ্ট কাউন্সিলিঙৰ পিছৰ ৰেংকলৈকে ছেকেণ্ড কাউন্সিলিঙক মাতিব, কিন্তু ফাৰ্ষ্ট কাউন্সিলিঙত যিবোৰ ষ্টুডেণ্টে এটেণ্ড কৰিলে তেওঁলোকে কেনেকৈ আকৌ কাউন্সিলিং এটেণ্ড কৰিব। চ' আপোনালোকে তাৰ কাৰণে টেনশ্যন নল'ব, সকলো ষ্টুডেণ্টে আপোনালোকে কাউন্সিলিং এটেণ্ড কৰিব পাৰিব। আপোনালোকে জাষ্ট কাউন্সিলিং এটেণ্ড কৰিলে হ'ল, ওৱানৰ পৰা আকৌ তেওঁলোকে মাতি যাব কাউন্সিলিঙত। যোনবোৰ ষ্টুডেণ্টে অলৰেডি ফাৰ্ষ্ট কাউন্সিলিং এটেণ্ড কৰিছে তেওঁলোকে গমেই পাইছে কাউন্সিলিংটো কেনেকুৱা হয়, চ' প্ৰথমৰ পৰা আকৌ মাতি যাব। চ' যিবোৰ ষ্টুডেণ্টে ভাবিছে কলেজকেইটা আপগ্ৰেড কৰিব, যদি কলেজ ৱাইজ ছিটকেইটা ভেকেঞ্চি হয় তেনেহ'লে আপোনালোকে কলেজ নিজৰ কলেজটো আপগ্ৰেড কৰিব পাৰিব। জাষ্ট 1000 এটা পে' কৰিব লাগে, আপোনালোকৰ এডমিশ্যন ফিটো যিমান লৈছিলে এডমিশ্যন ফিটো ছেম থাকিব। ইয়াৰ লগতে এটা 1000 এটা পে' কৰিলে আপোনালোকৰ ছিটটো আপগ্ৰেড কৰিব পাৰিব। চ' মষ্ট প্ৰবেবলি আপোনালোকৰ 20 to 25 days পিছত আপোনালোকৰ ছেকেণ্ড কাউন্সিলিংটো কণ্টেক্ট কৰা হ'ব। যদি কিবা আপডেট আহে মই আপোনালোকক আপডেটটো দিবলৈ ট্ৰাই কৰিম। ইয়াৰ লগতে আলোচনা কৰিম, যদি আপোনালোকে কলেজত যায় তেনেহ'লে কিবা ড্ৰেছ কোড লৈ যাব লাগিব নেকি, কাৰণ বহুত ষ্টুডেণ্টে মোক কমেণ্ট কৰি সুধি আছিলে এগ্ৰিকালচাৰৰ কিবা পাৰ্টিকুলাৰ ড্ৰেছ আছে নেকি। চ' আপোনালোকৰ এগ্ৰিকালচাৰৰ একো পাৰ্টিকুলাৰ ড্ৰেছ নাই, আপোনালোকে ডিচেণ্ট ফৰ্মেল কাপোৰ পিন্ধি পেলাই কলেজ গ'লেই হ'ল, আপোনালোকৰ তেনেকুৱা পাৰ্টিকুলাৰ একো ড্ৰেছ নাই। লগতে আপোনালোকৰ ড্ৰেছ এটা ক'ব পাৰি, আপোনালোকৰ যোনটো লেব কোট প্ৰেক্টিকেল কৰোঁতে লেব কোট এটা লাগিব, চ' ঘৰৰ পৰা এতিয়া লেব কোটটো লৈ যাব লাগিব। বেটাৰ হ'ব আপোনালোকে ব্লেক পেণ্ট এটা, হোৱাইট শ্বাৰ্ট বা ব্লেক শ্বু লৈ যাব, আপোনালোকৰ ভাল হ'ব নিজৰে। কিন্তু তেনেকুৱা একো পাৰ্টিকুলাৰ ড্ৰেছ নাই যে আপুনি ব্লেক পেণ্ট বা হোৱাইট শ্বাৰ্ট পিন্ধি পেলাই কলেজ যাব লাগিব, যিকোনো ফৰ্মেল কাপোৰ পিন্ধি পেলাই আপুনি কলেজ যাব পাৰিব। আৰু বহুত ষ্টুডেণ্টে মোক কমেণ্ট কৰি সুধি আছিলে ঘৰৰ পৰা কিবা কিতাপ কিনি লৈ যাব লাগিব নেকি, চ' আপোনালোকে নাজানে কি কিতাপ ফ'ল' কৰিব লাগিব। চ' তাৰ কাৰণে আপুনি কলেজ ঘৰৰ পৰা আপুনি একো বুককেইটা কিনি লৈ যাব নালাগে। যেতিয়া কলেজত যাব ফেকাল্টিবিলাকে নিজৰ নিজৰ পাৰ্টিকুলাৰ চেপ্টাৰকেইটা পঢ়াই থাকিব বা পাৰ্টিকুলাৰ ছাবজেক্টকেইটা পঢ়াই থাকিব, তেতিয়া তেওঁলোকে আপোনালোকক গাইড কৰিব যে কোনটো ৰাইটাৰৰ কি বুক ল'ব লাগিব। চ' তেতিয়া সেইটো হিচাপত আপুনি বুককেইটা কিনিব পাৰিব। মষ্ট প্ৰবেবলি আপোনালোকৰ বুককেইটা কিনিব নালাগে, কাৰণ কলেজৰ লাইব্ৰেৰী থাকে। চ' লাইব্ৰেৰী কাৰ্ড বনাবলৈ আপোনালোকৰ 1000 লাগে। চ' বেলেগ বেলেগ কলেজত বেলেগ বেলেগ ফিজ ষ্ট্ৰাকচাৰ থাকিব পাৰে, কিন্তু মই BNCৰ কথা কৈছোঁ, BNCত আপোনালোকৰ লাইব্ৰেৰী কাৰ্ডটো বনাবলৈ 1000 এটা লাগে। চ' যদি আপুনি 1000 এটা লাইব্ৰেৰী কাৰ্ড বনাই লয় তেনেহ'লে লাইব্ৰেৰীত যিমান বুক আছে আপুনি সেই লাইব্ৰেৰীৰ পৰা বুককেইটা ইছ্যু কৰি আনি পেলাই কলেজত নিজৰ হোষ্টেলত বহিব পাৰিব। চ' আপোনাৰ বুক কিনাৰ একো প্ৰয়োজন নপৰে, কাৰণ বুককেইটা আপোনালোকৰ বহুত কষ্টলি হয়। চ' যদি আপুনি বিচাৰে কলেজৰ লাইব্ৰেৰীৰ পৰা বুককেইটা আনি পেলাই পঢ়িব পাৰিব। মষ্ট ইম্পৰ্টেণ্ট কথাটো আলোচনা কৰিম যে অৰিয়েণ্টেশ্যন এটেণ্ড নকৰিলে কি কি প্ৰব্লেম হ'ব পাৰে আৰু অৰিয়েণ্টেশ্যন এটেণ্ড কৰিলে কি কি লাভ হ'ব পাৰে। চ' অৰিয়েণ্টেশ্যন আপোনালোকৰ কলেজ ৱাইজ ডিফাৰেণ্ট হয়, ধৰি লওক কোনোবা কলেজত দুদিনতে কমপ্লিট কৰি দিয়ে বা কোনোবা কলেজত এসপ্তাহ লগাই দিয়ে। চ' কলেজৰ ওপৰত ডিপেণ্ড কৰিব। অৰিয়েণ্টেশ্যনত আপোনালোকৰ গোটেই কলেজত ক'ত কি ডিপাৰ্টমেণ্ট আছে বা কোনটো ফেকাল্টিয়ে কি ডিপাৰ্টমেণ্টত পঢ়াব সকলোকেইটা আপোনালোকক চিনাকি কৰাই দিয়া হ'ব। আৰু লগতে আপোনালোকৰ পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টৰ ইন ফিউচাৰত আপুনি কি কি কৰিব পাৰিব, মানে কি কি স্ক'প আছে, ক'ত ক'ত জব পাব পাৰে বা আপুনি কিমানখিনি পঢ়িব পাৰে হায়াৰ ষ্টাডিত,
সো সম্পূৰ্ণ কথাখিনি আপোনালোকক জনাই দিয়া হয়। সো অৰিয়েণ্টেশ্যনটো আপুনি এটেণ্ড কৰিলে আপোনালোকৰ বহুত লাভ হ'ব, মানে আপুনি ধৰি লওক কোনোবা এগ্ৰিকালচাৰত এডমিশ্যন লৈছে, সো এগ্ৰিকালচাৰৰ স্কোপ কেনেকুৱা বা আপুনি ইন ফিউচাৰ আপুনি কি কি কৰিব পাৰে এগ্ৰিকালচাৰত গৈ পেলাই, সো সম্পূৰ্ণ কথাখিনি জনাই দিয়া হয়। লগতে পাৰ্টিকুলাৰ কলেজৰ কোনকেইটা ডিপাৰ্টমেণ্টত কোনকেইটা টিচাৰে পঢ়াব ফেকাল্টি মেম্বাৰক আপোনালোক চিনাকি কৰাই দিয়া হ'ব। আৰু এটা বহুত ইম্পৰ্টেণ্ট কথাটো হ'ল, যদি কোনোবা ষ্টুডেণ্টে অৰিয়েণ্টেশ্যন এটেণ্ড নকৰে তেনেহ'লে আপোনালোকৰ ছিটটো কেঞ্চেল যাব, মানে আপুনি যিমান টকা দি এডমিশ্যন লৈছে সেই পইচাটো আপুনি ঘূৰাই নাপায়, আপোনাৰ ছিটটো ডাইৰেক্ট কেঞ্চেল যাব। ছেকেণ্ড কাউন্সিলিঙত আপোনাৰ ছিটটো অপেন কেটেগৰি দি দিয়া হ'ব, চ' তেতিয়া আপোনাৰ ছিটটো বেলেগে লৈ ল'ব। চ' ছেকেণ্ড কাউন্সিলিঙৰ যেতিয়া শ্বিডিউল আহিব কোনটো কেটেগৰীৰে কিমানকেইটা ছিট ভেকেঞ্চি আছে বা কিমান ৰেংকলৈকে মাতিছে সম্পূৰ্ণ কথাখিনি আপোনালোকক মই আপডেট দি দিম। আৰু আপোনালোকলৈ মেইল আহিব কেতিয়া ছেকেণ্ড কাউন্সিলিং কণ্টেক্ট কৰে। চ' আজিৰ কাৰণে ইমানখিনি আছিলে, যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট কৰি ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু যদি আপোনালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই বেলেগ এণ্ড দবাই ৰাখিব, যাতে এগ্ৰিকালচাৰ কিবা আপডেট আহিলে আমাৰ চেনেলৰ পৰা আপোনালোকক সকলোতকৈ আগত পায়।